নমস্কাৰ প্ৰাগ হেলথৰ আজিৰ খণ্ডটিলৈ মই ডক্টৰ নমনিল বৰুৱাই আপোনালোকক স্বাগতম জনাইছো বৃক্ক বা কিডনি আমাৰ শৰীৰৰ এক গুৰুত্বপূৰ্ণ অংগ হে বৃক্কৰ বিভিন্ন ৰোগৰ বিষয়ে আলোচনা কৰিবলৈ আমাৰ মাজলৈ আজি নিমন্ত্ৰণ কৰি আনিছো ডক্টৰ প্ৰণামিতা কলিতা স্থানীয় হায়াত হস্পিটেলৰ বৃক্ক ৰোগ বা নেফ্ৰলজি বিভাগৰ চিফ কনসালটেন্ট বা মুখ্য পৰামৰ্শদাতা চিকিৎসক স্বাগতম ডক্টৰ প্ৰণামিতা কলিতা বৃক্কৰ বিভিন্ন ৰোগ আছে কিন্তু আজি মই আপোনাৰ লগত বিশেষভাৱে আলোচনা কৰিব খুজিছো কিডনি ফেইলিয়ৰ যাক সহজে মানুহে জানে বা ৰাইজে শুনিছে নামটো কিডনি ফেইলিয়ৰ মানে কি ওকে কিডনি ফেইলিয়ৰৰ বিষয়ে আৰু আগলৈকে মই কোৱাৰ আগতে প্ৰথমতে মই বৃক্কই কি কৰে মানুহৰ দেহত হিটো বিষয়ে ক'ব বিচাৰিম প্ৰত্যেকজন মানুহৰ দেহত দুটা বৃক্ক থাকে আৰু আমাৰ দেহত বৃক্কৰ প্ৰধান কামটো হৈছে দেহৰ যিমানখিনি আমাৰ অলাগতিয়াল বস্তু আমাৰ নানান ধৰণৰ ক্ৰিয়া হয় বডি মেটাবলিজম বুলি কও তো তাৰ ফলত যথেষ্টখিনি আমাৰ অলাগতিয়াল পদাৰ্থ প্ৰডিউস হয় আৰু সেইখিনি দেহত জমা হৈ থাকিলে দেহৰ কাৰণে ক্ষতিকাৰক সেই দেহৰ পৰা সেই পদাৰ্থসমূহ ওলাই দিয়াত কিডনিয়ে হেল্প কৰে এটো কিডনি কেটাই যেনেকুৱা ফিল্টাৰ হিচাপে কাম কৰে তাৰ লগতে ব্লাড প্ৰেছাৰ বা ৰক্তচাপৰ আপোনাৰ নিয়ন্ত্ৰণ গাত কিমান পৰিমাণে নিমখ বা পানী থাকিব লাগে হেতু নিয়ন্ত্ৰণ কৰে কিডনিয়ে আৰু তাৰ লগতে ব্লাড প্ৰডাকচন মানে আমাৰ যোনটো দেহৰ ৰক্ত প্ৰডিউস কৰাত হেল্প কৰে আৰু দেহৰ আমাৰ হাড় আৰু মাংসপেশীৰ শক্তি বঢ়াই ৰাখে সো এই ইমানখিনি কাম আমাৰ বৃক্কই কৰে যেতিয়া এই বৃক্কই কাম নকৰা হয় তেতিয়া যোনটো পৰিস্থিতি ডেভেলপ হয় তাকে আমি কওঁ ৰিনেল ফেইলিয়াৰ হিচাপে অৰ্থাৎ দৰ্শকসকল বৃক্ক অকামিলা হৈ গলে কোৱা হয় যে ৰেনাল ফেইলিয়াৰ হয় আপনি যেটো ৰেনাল ফেইলিয়াৰৰ কথা কলে আৰু বৃক্কৰ কি কি প্ৰয়োজনীয়তা খুব সুন্দৰকে কলে এই যে ৰেনাল ফেইলিয়াৰ হয় কি কি কাৰণত হয় বুলি আপুনি ভাবে হয় এটা ৰিনাল ফেইলিয়াৰ যদি আমি কাৰণ কেটা কথা কবলৈ যাও প্ৰথমতে আমি এটো কব লাগিব যে ৰিনাল ফেইলিয়াৰ দুই প্ৰকাৰৰ হয় হয় প্ৰথমটো হৈছে ক্ৰনিক কিডনি ডিজিজ বা আমি সোমকৈ কবলেলে সিকেডি বুলি কও সো ক্রনিক কিডনি ডিজিজটো হৈছে যোনটো আমাৰ লাহে লাহে কিবা কাৰণত কিডনি কেটা বেয়া হলে তাক আমি সিকেডি বুলি কও তাৰ কাৰণসমূহ বেলেগ হয় আৰু আনটো হৈছে একিউট কিডনি ইনজুৰি বা এটো সোমকৈ কয় একেআই একেআই সাধাৰণতে কি হয় যে আপোনাৰ কিবা এটা কাৰণৰ কাৰণে কিডনিটা হঠাতে বেয়া হয় ইনফেকচন হওক বা কিবা তাৰ কাৰণলৈকে আমি আহিম বেয়া হৈ গলে কিডনি কেটা ভাললৈ আহি যায় হয় সিকেডিত কিন্তু হেতু নহয় সিকেডিত কিডনি কেটা বেয়া হয় আগলৈকে বেয়া হৈ গৈ থাকে আৰু চৰম সীমা পাই গৈ আচ্ছা এটা প্ৰথম আমি ক্ৰনিক কিডনি ডিজিজৰ বিষয়ে কম তাৰ প্ৰথম আৰু প্ৰধান কাৰণটোৱে হৈছে ডায়াবেটিস আৰু তাৰ দ্বিতীয়তে কাৰণটো হৈছে হাই ব্লাড প্ৰেছাৰ বা উচ্চ ৰক্তচাপ হয় সো এই দুটা কাৰণৰ পিছত আজিকালি নৱপ্ৰজন্মৰ মাজত এটা নতুন বেমাৰৰ উৎপত্তি হৈছে যাক আমি ওবেসিটি বুলি কও ওবেসিটি হৈছে আপোনাৰ আমাৰ দেহৰ ওজন বেছিকৈ বৃদ্ধি পোৱা হয় মেদবহুলতা বুলি যেটো কোৱা হয় মেদবহুলতা তো এই মেদবহুলতাৰ ফলত কিডনি ৰোগ দেখা যায় হয় ইয়াৰ বাহিৰেও পৰিয়ালত কিছুমান কিডনি ৰোগ থাকে জন্মগত হিচাপে আহে যেনেকুৱা অটোজোমেল পলিসিস্টিক কিডনি ডিজিজ বা হেৰিডিটৰী নেফ্ৰাইটিছ এইবিলাকৰ পৰা কিডনি বেয়া হ'ব পাৰে কিডনিৰ পাথৰ হলে বা প্ৰস্ৰাৱৰ সংক্ৰমণ যোনটো ইউৰিনাৰী ট্ৰেক ইনফেকচন বুলি কোৱা হয় তাৰ ফলতো কিডনি ফেইল হ'ব পাৰে ইয়াৰ লগতে মই ক'বলৈ বিচাৰিম যে স্বচিকিৎসা সেইটো এটা হানিকাৰক বুলি নহয় মাৰাত্মক এটা কণ্ডিশ্যন কাৰণ স্বচিকিৎসা কৰিলে কি হয় আমি গম নাপাওঁ যে কি ঔষধ তেওঁ ল'ব লাগে কি ল'ব নালাগে আৰু প্ৰায় স্বচিকিৎসা কৰা হয় বিষৰ ঔষধৰ লগত বা পেইন কিলাৰৰ লগত পেইন কিলাৰ বহুত দীৰ্ঘ অৱস্থাৰ বাবে ল'লে আৰু ডক্টৰৰ পৰামৰ্শৰ অবিহনে ল'লে তেতিয়াও কিডনি বেয়া হ'ব পাৰে সো এইকেইটাই প্ৰধান কাৰণ হৈছে ক্ৰনিক কিডনি ডিজিজ বা সিকেডি হয় দৰ্শকসকল ডক্টৰ প্ৰণামিতা কলিতাই খুব গুৰুত্বপূৰ্ণ কথা এটা কৈছে যে স্বচিকিৎসা বা যেটো ঔষধ কোনো ডাক্তৰৰ প্ৰেছক্ৰিপচন নহোৱাকে নিজে নিজে কিনি খোৱা হয় আৰু তাৰ ভিতৰত আটাইতকৈ বেছি ব্যৱহাৰ কৰা হয় বিষৰ ঔষধ বা পেইন কিলাৰ আৰু পেইন কিলাৰ কিন্তু মাৰাত্মক আপোনাৰ বিষটো কমাব কিন্তু বিষৰ লগে লগে আপোনাৰ জীৱনটো কমাই দিব পাৰে একমাত্ৰ এই কিডনিটোৰে যেটো ক্ৰনিক কিডনি ডিজিজ বুলি কৈছে যাক পুৰণা দিনত ক্ৰনিক ৰেনাল ফেইলিয়াৰ বুলি কোৱা হৈছিল এইটোৰ এটা প্ৰধান কাৰণ কিন্তু স্বচিকিৎসা এই কথাৰ মনত ৰাখিব আপুনি বৰ গুৰুত্বপূৰ্ণ কথা ক'লে যেটো ক্ৰনিক কিডনি ডিজিজৰ বিষয়ে এটা আপুনি আৰু অলপ তাত কিবা ক'ব নে একেআই যেটো একিউট কিডনি ইনজুৰি সেইটো এটা মই একেআই বিষয়ে আহিব বিচাৰিম একেআই মানে একিউট কিডনি ইনজুৰি তাৰ আমি শব্দটোৰে গম পাওঁ যেটো একিউট মানে এটা হঠাতে হোৱা কিডনি প্ৰবলেম সো হঠাতে কেনেকুৱা হয় কাৰণবিলাক যেনেকুৱা আমাৰ ইনফেকচন এটা হৈছে বিপি ফল হৈ গৈছে পেশেন্টৰ ব্লাড প্ৰেছাৰ খুব কমি গৈছে যাৰ ফলত কিডনিলৈকে blood to thelibo para nai heart e blood pressure komi goise he hetu karone amar kidney beya hobo pare hotate tar pisot amar diarrhea ba vomiting juntu amar India ba bharator pradhan karone hoise infection petor infection so petor infection folot vomiting and diarrhea hoy vomiting diarrhea dui tate bahut dehydration hoy patient or dehydration holeo kidney beya hobo pare so he acute kidney injury to pray bhag dekha jay dehydration by infection tenukor dhonor poristhiti ba onno dhonor infection like malaria typhoid cholera ebla koto apnar kidney beya hobo pare eniko kiba karon hobo pare niki je apuni dhorilo kiba ta karonot chikitsa loi ase amikacin jatiyo kisman injection loise tetio aki je acute kidney injury to howa to sombhob ne hoy কিছুমান এনেকুৱাটা কেনেকুৱা এন্টিবায়োটিক্স বা ঔষধো আছে যাক ব্যৱহাৰ কৰিলে কিডনি বেয়া হ'ব পাৰে এনেকুৱা আপুনি যে ক'লে এমাইনোগ্লাইকোসাইডস বুলি কয় এমিকাচিন জেন্টামাইচিন ধৰণৰ ঔষধবোৰ আছে হেতু কেটাগৰীত তেনেকুৱা ঔষধ বা আপোনাৰ কিছুমান কেমোথেৰাপি যোনটো আমি কেন্সাৰ পেশেন্টক ব্যৱহাৰ কৰোঁ সো কেমোথেৰাপিও কিডনি বেয়া কৰিব পাৰে তেনে অৱস্থাত আমি কিছুমান সচেতন বা সজাগ হৈ পেলাই ঔষধৰ হয়তো আমি পৰিমাণটো চেঞ্জ কৰি পেলাই পেশেন্টক দিব পাৰো বা নহলে তাৰ বিপৰীতে বেলেগ যদি কিবা ঔষধ দিব পৰা যায় তেতিয়া আমি তেনেকুৱা ঔষধ ইউজ কৰিব পাৰো অৰ্থাৎ তেনেকুৱা এটা ঔষধৰ যেতিয়া প্ৰয়োজন আমি দিবই লাগিব হয়তো দিব লগিয়া হয় কিন্তু তেতিয়াও আমি হয়তো আমি সাবধান হোৱা উচিত চিকিৎসক হিচাপে বা ৰোগী হিচাপে সাবধান হোৱা উচিত তেনেকুৱা কিবা কণ্ডগল হৈছে নেকি বা কিডনি আমি চাই থাকিব লাগে সাধাৰণতে এনেকুৱা ধৰণৰ যে এন্টিবায়োটিক চলে এজন ৰোগীৰ বা কেমোথেৰাপি পাই আছে ধৰক এগৰাকী কেন্সাৰ পেশেন্টে তেতিয়া আমি চাওয়ে সাধাৰণতে যে আমি পেশেন্টৰ কিডনি ফাংচনটো ব্লাড টেষ্ট তেজৰ পৰীক্ষা পেচাব পৰীক্ষা কৰি পেলাই চাও যে ঠিকে আছে নাই পিৰিয়ডিকেলি যদি ঠিকে নাই আমি হেতু মুহূৰ্ততে আমি তাৰ ড'জ চেঞ্জ কৰি দিও বা নহলে আমি এটা বেলেগ ধৰণৰ তাৰ বিপৰীতে ঔষধ দিব পাৰিলে বেলেগ এটা বিপৰীতে ঔষধ দি দিও আপুনি এটা কথা ক'লে যে কিডনিত ইমে লুবিড একিউট আৰু ক্ৰনিকৰ কথা ক'লে এই বিষয়ে আৰু আলোচনা কৰিবলৈ বহুত আছে কিন্তু এইখিনিতে ল'ব লাগিব আমি এটি বাণিজ্যিক বিৰতি প্ৰাগেলথৰ মজিয়ালৈ আমি পুনৰ উভতি আহিছো আমি আজি কথা পাতি আছো বৃক্কৰ ৰোগ বা কিডনি ৰোগ অসুখৰ বিষয়ে আৰু আমাৰ মাজত আজি আলোচনা কৰিবলৈ আহিছে হায়াত হস্পিটেলৰ ডক্টৰ প্ৰণামিতা কলিতা ডক্টৰ কলিতা আমি বিৰতিত যোৱাৰ আগতে কি প্ৰকাৰ আছে কিডনিৰ ফেইলিয়ৰৰ যেটো আপুনি আলোচনা কৰিলে তাৰ বিভিন্ন কাৰণসমূহ এটা আভাস দিলে যদিও বহু দীঘলীয়া হয় আমি তথাপি আপুনি সুন্দৰকৈ এটা আভাস দিলে এই কিডনিৰ অসুখ হৈছে বুলি এজন সাধাৰণ নাগৰিকে কেনেকৈ গম পাব বা কি লক্ষণ দেখা দিয়ে যাৰ ফলত আমি ক'ব পাৰো যে ৰোগীজন এই যে ৰেনাল ফেইলিয়ৰ লৈ গৈছে হয় সো ৰেনাল ফেইলিয়ৰ হলে এটা দুখৰ কথা আগতে কৈ ল যে মানে প্ৰায়বিলাক ৰোগীৰ লক্ষণ নাথাকে প্ৰথম কথা তাৰ পিছত যেতিয়া চৰম সীমা পায় ৰোগটোৱে বা ক্ৰনিক কিডনি ডিজিজ বা আপোনাৰ যোনটো ৰিনাল ফেইলিয়াৰ কৈছে তেতিয়াহে সিম্পটমস বিলাক বা লক্ষণসমূহ দেখা দিয়ে তাৰে ভিতৰতে প্ৰধান লক্ষণটো হৈছে হাত ভৰি ফুলা বা মুখমণ্ডলখন ফুলা তাৰ লগতে প্ৰস্ৰাৱৰ পৰিমাণ কমি যোৱা বা তাৰ ৰংটো সলনি হোৱা পেচাবৰ পৰিমাণ বেছিকৈ কমি গলে পেটত পানী জমা হ'ব পাৰে পেটটো ফুলি যাব পাৰে আৰু হাওফাও যোনটো আমি লাংছ না তাতেও পানী জমা হৈ পেলাই উশাহ নিশাহৰ অসুবিধা হ'ব পাৰে প্ৰত্যেকজন ৰিনাল ফেইলিয়াৰ পেশেন্টৰ উচ্চ ৰক্তচাপ থাকে of severe category উচ্চ ৰক্তচাপ থাকে তাৰ লগতে এনিমিয়া বা ৰক্তহীনতা হাড়ৰ বিষ মাংসপেশীৰ বিষ বা দুৰ্বলতা হেও দেখা যায় আৰু যেহেতু এই ইউৰিয়া ক্ৰিয়েটিনিন বা হে বিষাক্ত বস্তুবোৰ গাত জমা হৈ থাকে প্ৰচুৰ পৰিমাণে হেহে ৰোগী সাধাৰণতে ভুক নলগা বা বমি আহা বা বমি বমি ভাব হোৱাটো তাৰ পিছত টোপনি নহা গাটো বেয়া লাগি থাকে আৰু ছালৰ ৰং সলনি হয় ছালত খজুতিও উৎপন্ন হ'ব পাৰে এইবিলাক অলপ নন স্পেসিফিক সিম্পটমস কিন্তু এনেকুৱাও দেখা যায় তাৰ মানে আপুনি এনেকুৱা ক'ব খোজে নেকি যে এইখিনিটো যেতিয়া বেমাৰটো একেবাৰে এস্টাবলিশড হৈ গৈছে বুলি যেটো কোৱা হয় তেতিয়া হয় সেই মই দুখৰ কাৰণ বুলি কৈছো কাৰণ কিন্তু এনেকুৱা আমি ক'ব পাৰো নেকি যে কাৰবাৰ ধৰি লওক খুব অকাৰণত অলপ ভাগৰ লাগিছে দুৰ্বলতা অনুভৱ কৰিছে তেজটো কমি গৈছে তেতিয়া কিডনিৰ পৰীক্ষাটা কৰোৱাটো প্ৰয়োজন বুলি আপুনি ভাবে বা ডাক্তৰৰ ওচৰলৈ যোৱাটো আপুনি প্ৰয়োজন আছে বুলি ভাবে নে প্ৰথম কথা ডক্টৰ ওচৰলৈ নিশ্চয় যাব লাগে কাৰণ এটো কেতিয়াও নৰমাল নহয় এটো এটা এবনৰ্মাল কন্ডিশন সো তেওঁলোকে যাব লাগে কিন্তু আমি যদি কয় যে সকলোকে কিডনি পৰীক্ষা কৰিব লাগে না লাগে হেতু আপুনি খুদিছে সো তেতিয়া এনেকুৱা ধৰণৰ যদি সিম্পটমস যোনখিনি মই যে ক'লো লক্ষণসমূহ হাই ৰিস্ক পেশেন্টৰ মানে যাৰ কিডনি ৰোগ হোৱাৰ সম্ভাৱনা যথেষ্ট বেছি তেনেকুৱা এজন যদি ব্যক্তিৰ হয় তেতিয়াহলে এটা নিশ্চয় কিডনিৰ চেকআপটো কৰিব লাগে এটা কথাটো হৈছে কি কোনখিনি হাই ৰিস্ক মানে কোনে নিজকে খুব সজাগ আৰু সচেতন হৈ পলে এনেকৈ লক্ষণ দেখিলে কিডনি টেষ্ট কৰিব লাগে হেয়া হৈছে প্ৰথম যাৰ ডায়াবেটিস আছে যাৰ কৰ্ম কলুৱে আপোনাক যে ডায়াবেটিস প্ৰধান কাৰণ কিডনি ফেলিয়াৰ হয় সো ডায়াবেটিস থকা ব্যক্তি যাৰ খুব হাই ব্লাড প্ৰেছাৰ আছে কন্ট্ৰোল না থাকে ব্লাড প্ৰেছাৰ সুগাৰ বা ওবেসিটি আৰু যি সকলৰ পৰিয়ালত কিডনি ৰোগ আছে সো তেওঁলোকৰ নিজৰ হ'ব পাৰে কাৰণ এটো জন্মগত হিচাপে আহিব পাৰে সো এনে ধৰণৰ লোকসকলে এনেকুৱা ধৰণৰ সিম্পটমস বা লক্ষণবিলাক যেতিয়া অনুভৱ কৰে তেতিয়ালে কিডনি এটা চেকআপ কৰাটো ভাল তাৰ মানে আপুনি এনেকুৱা ক'ব খোজে যে যেটো ক্ৰনিক কিডনি ডিজিজ তাতকৈ একিউট কিডনি ইনজুৰিটো বেছি ভাল কাৰণ একিউট কিডনি ইনজুৰিত লগে লগে লক্ষণবিলাক পোৱা যায় পেছাবটো হঠাৎ বন্ধ হৈ যায় আৰু যেটুক চিকিৎসা কৰিবলৈ ডাক্তৰ হিচাপে আপুনি অলপ সময় পায় এইটো হয়তো অলপ কষ্টকৰ হৈ পৰে চিকিৎসকৰ কাৰণে আপুনি যেটু কথা ক'লে যে উচ্চ ৰক্তচাপ আৰু দ্বিতীয় কথা ক'লে মধুমেহ ৰোগ বা ডায়াবেটিস এই দুটা কেনেকৈ কিডনিটো নষ্ট কৰে অলপ এটা আভাস দিব নেকি আমাৰ হয় কিডনিত আমাৰ কিছুমান ফাংশনিং ইউনিটস থাকে যেটা আমি গ্লোমেৰুলাস বা নেফ্ৰন বুলি কওঁ সো বহুত দীঘলীয়া অৱস্থাত বা দীৰ্ঘকালৰ বাবে যেতিয়া আমাৰ ডায়াবেটিস বা হাই প্ৰেছাৰ থাকে তেতিয়া সেই নেফ্ৰন বা গ্লোমেৰুলাছত ষ্ট্ৰেছ পৰে ষ্ট্ৰেছ পৰি পেলাই হেটা শুকাব ধৰে শুকাই পেলাই তেতিয়া সেই কাৰণে কিডনিটো কাম নকৰা হয় কাৰণ যিমানখিনি কিডনিৰ কাৰ্য বা কিডনি যোনখিনি ক্ৰিয়া চলে সেইখিনি এই নেফ্ৰনৰ ওপৰতে ডিপেন্ড কৰে সো এই নেফ্ৰন বিলাক ডায়াবেটিস হাই ব্লাড প্ৰেছাৰ হলে লাহে লাহে হেতৰ হুকাব ধৰে হুকাই পেলাই এটা কাম নকৰা হয় সেই কাৰণে এজ এ হোল কিডনিটোৱে বা বৃক্কটোৱে মানুহৰ কাম নকৰিব ধৰে আৰু কাৰোবাৰ হইলক হাই প্ৰেছাৰ নাই বা ডায়াবেটিস নাই কিন্তু বাৰ্ধক্যজনিত কাৰণটো কেতিয়াবা কিডনিৰ কৰ্মক্ষমতা কমি আহিব পাৰে নেকি আমি দেখো যে বৃদ্ধ অৱস্থাত কিছুমানৰ ক্ৰিয়েটিনিনটো হাই ডাক্তৰে কয় আপোনালোকৰ দৰে ডাক্তৰে কয় যে পানী অলপ কমকে খাব হয়তো একো বেমাৰ নাই কিন্তু তেনেকুৱা হ'ব পাৰে নেকি হয় আপুনি ঠিক কথাই কৈছে তাতে মই অকমান এটা ফিজিওলজি কথা এটা ক'ব লাগিব সাধাৰণতে মানুহৰ 30 বা 35 বছৰ বয়সত ম্যাক্সিমাম কিডনিৰ ফাংচন থাকে কিডনিৰ ফাংচনটো এবছৰ বয়সৰ লকে এজন বাচ্চাটা জন্ম হলে তাৰ ফাংশনটো লাহেলে এবছৰ বা দুবছৰ লকে বাঢ়িব ধৰে আৰু বাঢ়ি পেলাই হে দুবছৰ বা 30 বছৰ বয়স লকে কিডনি ফাংশনটো স্টেবল হৈ যায় আৰু হেটোৱে ম্যাক্সিমাম কিডনি ফাংশন তাৰপিছত 30 বছৰ বয়সৰ পিছত যেনেকৈ আমাৰ বয়স বাঢ়ে প্ৰত্যেক বছৰে 1 ml per minute GFR GFR মানে হৈছে glomerular filtration rate হেটোৱে কিডনিৰ কামকাজটো বুজায় সো হে GFR টো আমাৰ প্ৰত্যেক বছৰে 1 ml কে কমে সো গটিকে ধৰক এজন ব্যক্তিৰ 30 বছৰ বয়সত 100 আছিল জিএফআৰ সো তেনেকে তেৰ যদি আমি 70 বছৰ বয়সত 40 বছৰ পাৰ হৈ গল তেৰ জিএফআর ন্যাচারালি 60 হ'বই কিন্তু কমি আহে কিন্তু হেতু ন্যাচারাল হয় আৰু হেতুৰ পৰা ইউজুয়ালি কোনো তেৰ দেহত ক্ষতি নহয় তা সাধাৰণ নৰমাল জীবনে যাপন কৰিব পাৰি অৰ্থাৎ দৰ্শকসকলে এই কথাটো বুজি পাব লাগিব যে কিডনিৰ বা আমাৰ বৃক্কৰ কৰ্মক্ষমতা 30 বছৰ বয়সত আটাতকৈ বেছি হয় আৰু তাৰ পিছত ক্ৰমান্বয়ে হেতু লাহে লাহে কমি হয় আৰু হেতু এটা প্ৰাকৃতিক ব্যৱস্থা তাত কোনো চিন্তিত হ'বলগীয়া একো নাই ডক্টৰ কলিতা এখিনতে আৰু এটা প্ৰশ্ন কৰিব পাৰো আমাক ভগৱানে কক বা আল্লাহই কক খোদাই কক আমাৰ দেহত দুটা কিডনি দিছে কিছুমানৰ জন্মগতভাৱে এটা কিডনি নাথাকে কিছুমানৰ আকৌ ডোনেশন দিয়ে বা কিছুমানৰ বেমাৰত বেয়া হৈ যায় এক্সিডেন্টত বেয়া হৈ যায় আমাক আসলতে দুটাই বৃক্ক লাগে নে এটাৰেও কাম চলি যায় আমাৰ দুটা বৃক্ক থাকে সাধাৰণতে কিন্তু কেতিয়াবা আপুনি যেনে ক'লে কি জন্মগত হিচাপে এটা বৃক্ক থাকে আৰু কাবা দুটা বৃক্ক ফিউজ হৈ থাকে হৰ্ষু কিডনি তো তেনেকুৱা ধৰণৰো কিছুমান জন্মগত প্ৰব্লেম দেখা দিয়ে কিন্তু এটা বৃক্ক থাকিলেও মানুহজন নৰমাল হৈ থাকিব পাৰে তে গুটেখিনি কাম দুটা বৃক্ক মিলি জি কৰে এটা বৃক্কই কৰিব পাৰে আৰু এই কাৰণে হে কিডনি এজন ব্যক্তিয়ে ইচ্ছা কৰিলে আত্মীয়জনক এজন এটা কিডনি দান কৰিব পাৰে যোনটো আমি কিডনি সংৰোপণ বা কিডনি ট্ৰান্সপ্লান্টেশন বুলি কওঁ অৰ্থাৎ দৰ্শকসকলক আমি এটা ইয়াৰ পৰা এটা মেসেজ দিব পাৰো যে প্ৰয়োজন সাপেক্ষে মানুহে কোনোবাই যদি নিজৰ বৃক্কটো দিব খোজে তেও দিব পাৰে হয় এই বিষয়ে আৰু আলোচনা কৰিম এগিনতে লব লাগিব আমি আৰু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছো আমি আলোচনা কৰি আছো বৃক্কৰ ৰোগৰ বিষয়ে আমাৰ লগত আছে হাইট হস্পিটেলৰ ডক্টৰ প্ৰণামিতা কলিতা ডক্টৰ প্ৰণামিতা আমি বহুখিনি আলোচনা কৰিলো ইতিমধ্যে এতিয়া মই আহিব খুজিছো বৃক্কৰ ৰোগৰ বিষয়ে আপুনি ইত্যাদি লক্ষণ ইত্যাদি কাৰণ সকলো ক'লে কিন্তু ইয়াৰ চিকিৎসা কি কেনেকৈ আপুনি এজন বৃক্কৰ ৰোগৰ চিকিৎসকে এনেকুৱা এজন যেটো ক্ৰনিক কিডনি ডিজিজ অৰ ৰোগীক কেনেকে চিকিৎসা কৰে ওকে ক্ৰনিক কিডনি ডিজিজৰ আমাৰ পাঁচটা স্টেজ থাকে স্টেজ 1 2 3 4 আৰু 5 5 টো অন্তিম স্টেজ বুলি কোৱা হয় সো যেতিয়া এজন পেশেন্ট ক্ৰনিক কিডনি ডিজিজ স্টেজৰ 1 মানে আৰ্লি স্টেজ 1 অৰ পৰা 4 লৈকে থাকে হেৰু হেখিনি সময়ত আমি দুটা কথা মন কৰিব লাগে যে কিডনি আমি কেনেকে ৰূপটো আগবঢ়াৰ পৰা ৰখাব পাৰিম আৰু দ্বিতীয়তে আমি চাব লাগে যে তেওঁৰ কিডনি বৃক্ককেটা কাম নকৰাৰ ফলত তেওঁৰ যোনখিনি লক্ষণ উৎপন্ন হৈছে সেই লক্ষণখিনি কেনেকে আমি নিৰাময় কৰিব পাৰিম সো প্ৰথম কথাটোৰ কাৰণে কি কৰিব লাগে যে আমি মই যেনেকৈ ক'লো কি সুগাৰ ডায়াবেটিছৰ কাৰণে হয় তো ডায়াবেটিছ কন্ট্ৰোল ব্লাড প্ৰেছাৰ কন্ট্ৰোল সেইখিনি আমি ধ্যান দিব লাগে তাতে কৈব লাগে আৰু যদি পেশেণ্টে আমি তেওঁক জনাব লাগে যে বিষৰ ঔষধ কেতিয়াও নাখাব সাধা কেতিয়াও ব্যৱহাৰ নকৰিব এইটা বস্তু নকৰিলে তেওঁৰ কিডনিৰ ফাংচনটো অলপ কমকে বেয়া হ'ব বা আগবঢ়াত অলপ বাধা দিব পাৰিম দ্বিতীয়তে যখন লক্ষণ হয় তাৰ কাৰণে আমি ঔষধ ব্যৱহাৰ কৰোঁ বা ব্লাড প্ৰেছাৰৰ ঔষধে হওক সুগাৰৰ ঔষধে হওক বা নানান ধৰণৰ মেডিচিন এতিয়া যেতিয়া স্টেজ 5 পাই গৈ এজন পেশেণ্টে তেতিয়া তেওঁৰ ক্ৰিয়েটিনিন 8-9 মান পাবগৈ পাৰে আৰু তেওঁৰ লক্ষণসমূহ ঔষধেৰে নিৰাময় নহয় তেতিয়া আমি আমাৰ হাতত তিনিটা উপায় আছে আমি এটোকে ৰিনাল ৰিপ্লেচমেণ্ট থেৰাপি বুলি কওঁ আৰু এই ৰিনাল ৰিপ্লেচমেণ্ট থেৰাপি তিনি প্ৰকাৰৰ এটা হৈছে কিডনি ট্ৰান্সপ্লান্টেশন বা কিডনি সংৰোপণ দ্বিতীয়তে হৈছে হিমোডায়ালিসিস বা এটো আমি ব্লাডৰ ডায়ালিসিস বুলি ক'ব পাৰো আৰু তৃতীয়তে হৈছে পেৰিটোনিয়াল ডায়ালিসিস যেটো পেটৰ ডায়ালিসিস ঘৰতে কৰিব পাৰি সো এই তিনিটাই উপায় বাকি ৰৈ যায় হয় আপুনি যেটো পেৰিটোনিয়াল ডায়ালিসিস ঘৰত কৰিব পাৰি বুলি কৈছে দৰ্শকসকলক বুজাই দিব নেকি কেনেকে ঘৰত কৰিব আপোনালোকে আসলে কৰে কি পেটত কিবা টিউব হুমাই দিয়ে কিবাটা কেনে কিহে সাফা কৰে আসলতে এটা তিনিটা ডায়ালিসিস তিনিটা উপায়ৰ ভিতৰত ইটোৱে যোনটো অকন লেছ কমন হয় মানে বহুতে নাজানে এটো বিষয়ে যে ইয়াতে কি কৰা হয় জুনে ব্লাড ডায়ালিসিস বা হিমোডায়ালিসিস কৰিবলৈ হস্পিটাল যাব নিবিচাৰে তেওঁলোকে ঘৰতে নিজৰ ডায়ালিসিস নিজে কৰিব পাৰে হেতু কাৰণে আমি পেটত এটা টিউব ভৰাই দিওঁ আৰু এটা বিশেষ ধৰণৰ পানী পায় যোনটো আমি ডায়ালিসিস ফ্লুইড বুলি কওঁ সেই পানীটোৱে আমি টিউব ডালৰ থ্ৰু দি পেটৰ ভিতৰত থাকিবলৈ দিওঁ 4 ঘন্টা 6 ঘন্টাকে আৰু সেই পানীটোৱে দেহৰ যিমানখিনি অলাগতিয়াল বস্তু খিনি খুহি লয় আৰু পানীটো আমি আকৌ উলাই লিবলৈ দিওঁ সো সেই টিউবডাল পেটত আমি অপাৰেচন কৰিবলৈ হুমাই থাকে আৰু সেই তাতে থাকি যায় টিউবডাল তাত বেলটো দিয়া হয় যাতে পেশেন্টে বেলডাল টিউবটো লগাই পেলাই লগতে ৰাখি থব পাৰে আৰু এই ধৰণে পেশেন্টে দিনত 3বাৰ 4বাৰ কৈ পানীটো হলুৱা মেলা কৰি পেলাই নিজৰ ডায়ালিসিস নিজে কৰি থাকিব পাৰে অৰ্থাৎ ইয়াত কোনো বিশেষ কোনো মেশিন টেশিনৰ প্ৰয়োজন বিশেষ মেশিনৰ দৰকাৰ নাই কিন্তু যদি পেশেন্টে বিচাৰে তেতিয়াহলে এটা অটোমেটেড পেৰিটোনিয়াল ডায়ালিসিস বুলি কয় হেতুত আপোনাৰ ৰাতি মেশিনত কানেক্ট কৰি থব পাৰে আৰু মেশিনটো নিজে পানীখিনি উলুৱা হুমা কৰিব পাৰে হেতু এটা অপচন হয় কিন্তু সাধাৰণতে দুয়োৰে আউটকাম একে দুয়োৰে পৰিণাম একে আৰু সেই কাৰণে প্ৰায়খিনি পেশেন্টে নিজে কৰাটোই বিচাৰে মানে 4বাৰ কবা 3বাৰ কৈ নিজে এক্সচেঞ্জ কৰি লয় পানীটো যেটো আপনি হিমোডায়ালিসিস বুলি কলে অৰ্থাৎ ৰক্তৰ পৰা যেখিনি বেয়া বস্তু এটা মেশিনৰ দ্বাৰা বাহিৰ কৰা হয় এক্স্যাক্টলি হয় এটা পেৰিটোনিয়াল ডায়ালিসিসত আপোনাৰ পেটৰ পৰা পানীয়ে বেয়া বস্তুখিনি উলিয়াই দিয়ে হিমোডায়ালিসিস বা ব্লাড ডায়ালিসিসত তাতে আমি আমাৰ দেহৰ নানান ধৰণৰ আমাৰ ভেইন আছে ডাঙৰ হিৰ কিমান আছে হিৰা ব্লাকৰ পৰা আমাৰ ব্লাডটো উলিয়াই লোৱা হয় আৰু হেতু মেশিনৰ থ্ৰু দি যায় মেশিনত সাফা হৈ প্লাক আকৌ নেক্সট পেশেন্টৰ গাত হুমাই দিয়া হয় তো এইটো প্ৰক্ৰিয়া হৈছে হিমোডায়ালিসিস হিমোডায়ালিসিস এজন ব্যক্তিয়ে ভালকে গুটেখিনি লক্ষণ তাৰ যোনখিনি তাৰ ধৰক অসুবিধা দূৰ কৰিবলৈ হলে সপ্তাহত 3বাৰ কৰিব লাগে আৰু 3বাৰ নহলেও কমসে কম 2বাৰ কৰিব লাগে 4 ঘন্টাৰ কাৰণে প্ৰত্যেকবাৰ এটা হিমোডায়ালিসিস সংক্ৰান্তত এটা ৰাইজৰ মাজত ধাৰণা আছে যে আমি কিবা কাৰণত যদি এবাৰ ডায়ালিসিস কৰালো সেইটো বাৰে বাৰে কৰি থাকিব লাগে এই কথাখাৰ কিমান সত্য বা কিমান অসত্য হয় এই খাৰ কথা ময়ো শুনা পাও মোৰ প্ৰেক্টিছত ইয়াৰ বাবে মই এটা কথা কম যে হিমোডায়ালিসিসটোৱে কি কৰে কিডনিৰ কামখিনিহে কৰি দিয়ে কিডনি ভাল কৰি নিদিয়ে সো কিডনিয়ে যেতিয়ালৈকে কাম নকৰা হৈ থাকে তেতিয়ালৈকে ডায়ালিসিস লাগি থাকে সো এতিয়া যেনেকৈ মই আগতে ক'লো যে কিডনি ফেইলিয়াৰ দুই প্ৰকাৰৰ হয় এটা সিকেডি আৰু এটা একিআই সিকেডি এনেকুৱা এটা বেমাৰ যোনটো কেতিয়াও ভাল নহয় সে এটো মানে আপোনাৰ কেতিয়াও নিজে নিজে ভাল হৈ নাহে সো সেই কাৰণে এটো বেমাৰত ডায়ালিসিস সদায় লাগি থাকিব কিন্তু যদি এজন পেশেন্টৰ একিআই বা একিউট কিডনি ইনজুৰি হৈছে তেনেকৈ মই ক'লো আপোনাক যে হেতু পেশেন্টৰ কিডনিটো ভাললৈ আহে প্ৰপাৰ ট্ৰিটমেন্ট কৰি পেলাই সো তেতিয়া যেতিয়া কিডনিটো বেয়া হৈ থাকে সেই কালসুৱাতহে আপোনাক ডায়ালিসিসটো লাগে সো তেও ডায়ালিসিসটো এটা টেম্পৰেৰী হিচাপেহে লাগে সো ইট ডিপেন্ড কৰে কি আপোনাৰ বেমাৰটো কি ট্ৰিট কৰি আছে সিকেডি হয় নে একিআই হয় অৰ্থাৎ যেটো একিআই কি কয় ডায়ালিসিস কৰা হয় হেতুৰ বিষয়ে ৰাইজে খুব বেছি ভয় খাব নালাগে যে এটো জীৱনভৰ কৰিব লাগিব বুলি কাৰণ হেতু এটা সময়ৰ বাবেহে কৰা হয় আৰু যেতিয়া কিডনিটোৱে নিজৰ কাৰ্যক্ষমতা পুনৰাই ঘূৰাই পায় তেতিয়া আৰু আপোনাৰ ডায়ালিসিসৰ প্ৰয়োজন নহয় ঠিক যেটো আপনি ৰি কথা কলে হিমোডায়ালিসিস আমি কৰি থাকো হেতুত কিবা ৰিস্ক আছে নাকি খুনা যায় যে তত যথেষ্ট ভয় মানহ কৰি থাকতে কেতিয়াবা মৃত্যু ঘটে তেনকুৱা কি কথা আছে আসলতে তেনকুৱা আজিকালি আসলতে কমি হে আইছে কাৰণ আজিকালি উন্নত ধৰণৰ মেচিন আইছে আগতে মেচিনবোৰ অলপ পুৰণা আছিলে বা ধৰতে আৰু যোনটো টেকনলজি আছিলে অলপ ডিফৰেন্ট আছিলে আজিকালি বহুত হাই টেকনলজি মেচিন আইছে যোনবিলাক প্ৰায় সেফ তেনকুৱা সাধাৰণতে বহুত কম হয় এতিয়া মই আহে এটা গুৰুত্বপূৰ্ণ কথা যেটো সকলোৱে জানিবলৈ নিশ্চিতভাৱে উৎসুক হেতু হৈছে ৰিনাল ট্ৰান্সপ্ল্যান্ট বা কিডনিৰ বা বৃক্কৰ সংৰোপণ হেতু অসমটো হৈছে এতিয়া এটা সময় নহৈছিল হেতুৰ বিষয়ে এটা আভাস সমভাস এটা দৰ্শকসকলক দিব নেকি হয় কিডনি ট্ৰান্সপ্ল্যান্ট টো হৈছে আটাইতকৈ বেষ্ট অপচন যোনটো মই ৰিনাল ৰিপ্লেচমেন্ট ট্ৰিটমেন্ট বুলি কৈছিলো সে মানে কিডনিৰ বিপৰীতে কাম কৰিব কাৰণে যোনটো আমাৰ স্পেশাল ট্ৰিটমেন্ট হয় ডায়ালিসিস পেৰিটোনিয়াল ডায়ালিসিস কিডনি ট্ৰান্সপ্ল্যান্ট তিনিটাৰ ভিতৰতে কিডনি ট্ৰান্সপ্ল্যান্টটো সবতছে বেষ্ট আৰু ট্ৰান্সপ্ল্যান্ট যেতিয়া আপুনি কৰে পেশেন্টৰ কিডনি ট্ৰান্সপ্ল্যান্ট কৰাৰ পিছত তেওঁ এটা নৰ্মেল মানুহৰ নিচিনাকৈ জীৱন যাপন কৰিব পাৰে তেওঁ নিজৰ অফিচ যাব পাৰে ঘৰত কাম কৰিব পাৰে সাইক্লিং ওয়াকিং যি ইচ্ছা তেওঁ কৰিব পাৰে আৰু তেতিয়া তেওঁ ডায়ালিসিস নলগা হৈ যায় ডায়ালিসিস কৰিবলগীয়া নহয় ট্ৰান্সপ্ল্যান্ট কৰাৰ পিছত ট্ৰান্সপ্ল্যান্টৰ এটা কথা আছে যে কোনবাজনে কিডনি দিবলে হাজু হ'ব লাগিব আমাৰ ইন্ডিয়াৰ গৱৰ্ণমেন্টৰ নিয়মৰ হিচাপত যোনটো আমাৰ টিস্যু ট্ৰান্সপ্ল্যান্ট এণ্ড অৰ্গান ডোনেশ্যন এক্ট তো হে মানে ল হিচাপে পেশেন্টৰ যোনটো ফ্যামিলি মেম্বাৰে হে কিডনি দান কৰিব পাৰে তো তেওঁৰ পৰিয়ালৰ কোনো এজন সদস্য যদি বিচাৰে কিডনি দান কৰিলে তেওঁৰ কোনো লোকসান নহয় কাৰণ এটা কিডনি লৈ মানুহে জিয়াই থাকিব পাৰে কোনো প্ৰব্লেম নাই আৰু আনহাতে যোনে কিডনিটো পাইছে তেও নিশ্চয় বহুত ধৰণে উপকৃত হ'ব পাৰে এটা হিউম্যানিটেৰিয়ান গ্ৰাউণ্ডত যথেষ্ট ভাল কাম দৰ্শকসকল এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক খোৱাই দিব খুজিছো যে কিডনি সংৰোপণৰ ক্ষেত্ৰত কোনো টকা পইসাৰ লেনদেনটো আইনগত উপায় নহয় হেতু বেআইনী কাৰোবা কিডনি কিনিবলগিয়া কিনিব পাৰি বুলি আমি ভাবিব নালাগে ডক্টৰ কলিতা খুব সুন্দৰ আমি আলোচনা কৰিলো আলোচনা অবশ্যই শেষ হৈছে বুলি ক'ব নোৱাৰো বহু কথা আমাৰ আলোচনা কৰিবলৈ থাকিল নিশ্চয় আগলৈ লগ পাম এই বিষয়ে আৰু আলোচনা কৰিম কিন্তু আজিলৈ আমাৰ সময় শেষ হৈ আহিল আমি আজিৰ আলোচনা ইয়াতে সমাপন কৰিলো আপোনাক দৰ্শকক বৃক্ক ৰোগৰ বিষয়ে ইমানখিনি কম সময়ত ইমানখিনি কথা জনোৱাৰ বাবে বহু বহু ধন্যবাদ আমি নিশ্চয় আকৌ লগ পাম দৰ্শকসকল আজিলৈ আমি ইয়াতে এৰিছো